নমস্কাৰ ফ্ৰেণ্ড, আজিৰ ভিডিঅ'টো আপোনালোকক দেখুৱাই আছোঁ। চাওক, কামাখ্যা মন্দিৰৰ একদম হিলৰ পৰা ওপৰৰ পৰা একদম আপোনালোকক টি ৰোড সম্পূৰ্ণ ৰোড দেখুৱাই আছোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকিব একদম শেষলৈকে। ভিডিঅ'টো অকণমান লম্বা হ'ব, তাৰ বাবে দুখিত, কিন্তু সম্পূৰ্ণ আপোনালোকক ৰোডটো দেখুৱাম। আপোনালোকে কেতিয়াবা আহিলে কামাখ্যা মন্দিৰৰ ওপৰত অকণমান তলত নামিলে দেখিব এইটো ভিউ পইণ্ট হয়। ইয়াতে কেতিয়াবা ৰখি চাব আপোনালোকে। বহুত সুন্দৰ পৰিৱেশ, ইয়াৰ পৰা ভালদৰে চাব পাৰি গুৱাহাটী চিটিখন। এতিয়া আমি তললৈ গৈ আছোঁ কামাখ্যা মন্দিৰত। এতিয়া তলেদি হৈ আপোনালোকে ভূতনাথ হৈ একদম এনেকৈ পুৰা একদম টি ৰোড দেখুৱাই আছোঁ। আজিৰ ভিডিঅ'টো নিশ্চয় ভাল লাগিলে। আপোনালোকক প্ৰত্যেকটো ভিডিঅ'তে কৈ আছোঁ আপোনালোকক মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ। যিসকল ভাইয়ে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, নতুনকৈ ভিডিঅ'টো চাই আছে, প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। গুৱাহাটী চিটিৰ আপোনালোকক সম্পূৰ্ণ ৰোডসমূহ দেখুৱাবলৈ চেষ্টা কৰিম মোৰ এই চেনেলটোৰ যোগেদি। আপোনালোকে অকণমান হেল্প কৰিলে নিশ্চয় ভাল লাগে। আৰু গুৱাহাটী চিটিত ভিডিঅ' দেখুৱাম। ফ্লাইঅভাৰ, নিউ ফ্লাইঅভাৰ, যিমানবিলাক ফ্লাইঅভাৰ আছে সম্পূৰ্ণ দেখুৱাই আছোঁ। আপোনাৰ ৰোডবিলাকো দেখুৱাই থাকিম, আৰু শ্বৰ্টকাট ৰোড কোনপিনৰ পৰা কোনপিনে ওলাব পাৰি সম্পূৰ্ণ দেখুৱাই থাকিম। যিসকল বাইক নাজানে তেওঁলোকৰ বাবেহে, আৰু আপোনালোকে যিসকল জানে তেওঁলোকক কোৱা নাই। যিসকল নাজানে চাওক কি সুন্দৰ পৰিৱেশ ৰাতিপুৱাৰ ভাগত। এনেকুৱা কামাখ্যা মন্দিৰৰ এই তলত এইটো আমি এতিয়া নামি আহি আছোঁ, যিহেতুকে খুব সুন্দৰ পৰিৱেশ, ভাল লাগিছে। নিশ্চয় আপোনালোকে ভিডিঅ'টো চাই থাকক।
চাওক এতিয়া আমি নামি আহিলোঁ, টল পালোহি। এইখন গেট হ'ল। আমি এতিয়া লেফ্ট ছাইড লৈ ল'ম। আপোনালোকে চিধা জালুকবাৰী যাবলৈ হ'লে আপোনালোকে ৰাইট ছাইড যাব লাগিব। মই এতিয়া আপোনালোকক লেফ্ট ছাইড যাম, যিহেতুকে পল্টন বজাৰ টি ৰোড দেখুৱাবলৈ লৈ গৈ আছোঁ আপোনালোকক। আমি এতিয়া লেফ্ট ছাইড গৈ আছোঁ। আপোনালোকে জালুকবাৰী গৈ ৰাইট ছাইড গুচি যাব। এতিয়া আমি লেফ্ট ছাইড গৈ আছোঁ আপোনালোকক দেখুৱাবৰ কাৰণে। আপোনালোকক ইয়াৰ পৰাই আপোনালোকক টি ৰোড ষ্টাৰ্টিং হয়। চাই থাকক ভিডিঅ'টো। আপোনালোকে এনেকুৱা ফুটব্ৰিজ বহুত কেইখন হৈছে গুৱাহাটী চিটিত। ইয়াতে আপোনালোকে উঠি এইপিনৰ ৰাস্তাটো ক্ৰছ কৰিব পাৰিব। চাই থাকক ভিডিঅ'টো একদম শেষলৈকে। আপোনালোকে সম্পূৰ্ণ ৰাস্তা দেখুৱাই আছোঁ আপোনালোকক। আকৌ এবাৰ কৈছোঁ ভাইসকল, চেনেলটো মোৰ যাতে ছাবস্ক্ৰাইব কৰি থয়। আপোনালোকৰ পৰা মই বেলেগ বিচাৰোঁ নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। যাতে নতুন নতুন ভিডিঅ' আপোনালোকক দি থাকিব পাৰোঁ। আপোনালোকক গুৱাহাটী চিটিত কিছুমান বস্তু দেখুৱাই থাকিম আপোনালোকক।
দেখিছে এইপিনে লেফ্ট সাইডে এইটো পুলিচ ৰিজাৰ্ভ হয় এইখন বহুত মানে এইপিনে এইখিনি টি ৰোড ৰাতিপুৱাৰ দৃশ্য আপোনালোকক দিনৰ ভাগত বহুত জাম হয় আপোনালোকক ৰাতিপুৱাই দেখুৱাইছোঁ জাম বেছি নাই তাৰ কাৰণে আপোনালোকক ভাল হৈছে ভিডিঅ'টো ইয়াতে নহ'লে বহুত জাম হয় এইটো টি ৰোডত এইপিনেদি পুলিচ ৰিজাৰ্ভৰ মেইন গেট এইখন আপোনালোকে জালুকবাৰী ছাইডৰ পৰা আহিলে আপোনালোকে টি ৰোড হৈ আপোনালোকে লেফ্ট সাইডে দেখিব ফেন্সি বজাৰ যাব পাৰিব পান বজাৰ ফেন্সি বজাৰ এইপিনেদি লেফ্ট সাইডেদি আপোনালোকে দেখিব অকণমান আগবাঢ়ি গ'লে আমি দেখুৱাই আছোঁ আপোনালোকৰ ৰোডটো অকণমান আগবাঢ়ি গ'লে আপোনালোকক দেখুৱাইছোঁ এই চাওক আপোনালোকে এইটো সাইডে লেফ্ট সাইড গ'লে এই ৰিক্সাখন যেনেকৈ গৈছে এইপিনে গ'লে ফেন্সি বজাৰ পাব আপোনাৰ ৰেলৱে ষ্টেচন যাব পাৰিব এইপিনেদি গুৱাহাটী ৰেলৱে ষ্টেচন বেছি এইখিনি আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল যিসকল পাই চেনেলটো ছাবস্ক্ৰাইব